নমস্কাৰ আফটাৰনুন এক্সপ্ৰেছ ষ্টুডিঅ'ত মৰস্মিতা গোস্বামী। শিৱসাগৰ বেদবাৰী বৰপাত্ৰ পথাৰত অগ্নিকাণ্ড, পথাৰত নৰাত লাগিল জুই, পথাৰৰ বিশাল এলেকালৈ বিয়পি পৰে জুই। অচিনাক্ত লোকে নৰাত জুই লগাই দিয়াৰ সন্দেহ কৰিছে আৰক্ষীয়ে। জুই নিৰ্বাপণৰ চেষ্টা কৰিছে অগ্নিনিৰ্বাপক বাহিনীৰ লোকে। পুনৰবাৰ জনাইছো যে শিৱসাগৰ বেদবাৰী বৰপাত্ৰ পথাৰত এক অগ্নিকাণ্ড সূত্ৰপাত হৈছে। পথাৰৰ নৰাত লাগি গ'ল জুই, পথাৰৰ বিশাল এলেকালৈ এনেদৰে জুই সূত্ৰপাত হয়, অৰ্থাৎ জুই বিয়পি পৰা দেখিবলৈ পোৱা যায়। আৰু কোনো অচিনাক্ত লোকে নৰাত জুই লগাই দিয়াৰ সন্দেহ কৰিছে আৰক্ষীয়ে আৰু জুই নিৰ্বাপণৰ চেষ্টা অগ্নিনিৰ্বাপক বাহিনীৰ লোকৰ। আৰু এনেদৰে দেখিবলৈ পোৱা যায় যে সমগ্ৰ নৰাতেই জুই লাগি দিয়াৰ পিছতে এটা অঞ্চল এনেদৰে এই অগ্নিকাণ্ডৰ ফলত চাৰখাৰ হৈ পৰে, অৰ্থাৎ নৰাত এনেদৰে জুই লগাই দিয়াৰ সন্দেহ কৰা হৈছে কোনো দুষ্ট চক্ৰৰ এই কাৰ্য। আৰু সমান্তৰাল হৈ আমি দেখুৱাইছোঁ যে অগ্নিনিৰ্বাপক বাহিনীৰ গাড়ীৰ দ্বাৰা জুই নিৰ্বাপণৰ চেষ্টা চলোৱা হৈছে পৰৱৰ্তী সময়ত, কিন্তু প্ৰথম অৱস্থাত এনেদৰে নৰা জুই লগাৰ লগে লগেই যথেষ্ট সংখ্যক অঞ্চল এনেদৰে জুইত জাহ যোৱা পৰিলক্ষিত হৈছে। কোনো অচিনাক্ত লোকে নৰাত জুই লগাই দিয়াৰ সন্দেহ কৰা হৈছে। আমি দেখোঁ যে অজ্ঞাত কাৰণত ইয়াত পথাৰত নৰাৰ অগ্নিকাণ্ড সংঘটিত হয়। তাৰপৰা স্থানীয় ৰাইজৰ আৰু তথা আমাৰ সহকৰ্মীসকলৰ সৈতে আমি অগ্নিকাণ্ডটো ৰোধ কৰিবলৈ সক্ষম হ'লোঁ। হয় হয়, বতাহৰ কাৰণে বিপদজনক অৱস্থালৈকে গৈ আছিল, কাৰণ যিহেতু ওচৰত আপোনাৰ ঘন বসতিপূৰ্ণ আপোনাৰ গাঁও ঘৰ এইবিলাক আছিলে। হয়তো যদি বুজাব ৰোধ কৰিব নগ'লহেঁতেন তেতিয়া মানুহৰ সা সম্পত্তি ক্ষয়ক্ষতিও হ'লহেঁতেন। 12টামান বজাতে আমি দেখিছোঁ তাৰমানে জুইকুৰা এইফালৰ পৰা জ্বলি আহিছে। এতিয়া চব চাইডেতো আমাৰ মানুহে আছে, কিন্তু সেইচাইডৰ পৰা জ্বলি আহিলেও আমাৰ মানুহ কিছুমানে গমেই পোৱা নাই। গৰু পথাৰত এৰাল দি থৈছে। এতিয়া ধৰক সকলো ৰাইজে এতিয়া গম পালে, সকলোৱে দৌৰি আহি আৰু আপোনালোকেতো দেখিলে কেনেকৈ ধৰণে আমি ব্যৱস্থা ল'লোঁ, সেইখিনি কৰিবলগীয়া হ'ল। আৰু আমাৰ কথাখন হ'ল, এইখন আমাৰ এইটো বৰপাত্ৰ এৰিয়া ফাঞ্চে আছিলে, তাৰমানে আমাৰ আজি দেওবাৰ দিনটোৰ কাৰণে আমি মানুহখিনি সকলোখিনি ঘৰতে আছিলোঁ, সেইকাৰণে সকলো চব চাইডৰ পৰা মানুহখিনি আহিব পৰা হ'লোঁ। সেইকাৰণে আহি ধৰক আৰু ৰাইজৰ প্ৰচেষ্টাতে সেইখিনি আজি ডেৰগড় বাৰৱণীত ভয়ংকৰ অগ্নি হত্যাকাণ্ডৰ সূত্ৰপাত হৈছে। 1 জানুৱাৰী নিশা এজন লোকক মৰিয়া মৰিয়া হত্যা কৰা হ'ল। না ছাগলী চুৰি কৰাৰ অভিযোগত লোকজনক এনেদৰে নৃশংসভাৱে হত্যা, সাতজনীয়া এটা দলে হত্যা কৰে সঞ্জয় দাস নামৰ লোকজনক। গছত বান্ধি দলটোৱে প্ৰহাৰ কৰে লোকজনক। হত্যাকাণ্ডত জড়িত দুজনক আটক কৰিছে ডেৰগাঁও আৰক্ষীয়ে। ডেৰগাঁৱৰ মাৰণিত সংঘটিত হৈছে এই ভয়ংকৰ হত্যাকাণ্ডৰ ঘটনা। 1 জানুৱাৰী নিশাই এজন লোকক মৰিয়া মৰিয়া হত্যা কৰা হৈছে। ছাগলী চুৰি কৰাৰ অভিযোগতে লোকজনক এনেদৰে হত্যা কৰা হ'ল। সাতজনীয়া এটা দলে হত্যা কৰে সঞ্জয় দাস নামৰ লোকজনক। গছত বান্ধি দলটোৱে প্ৰহাৰ কৰে লোকজনক। আপোনাৰ গৈছিলে সঞ্জয় দাস গৈছিলে তাতাৰ তিল আৰু গুড় আনিবলৈ। আনিবলৈ যাওঁতে 2500 টকা ঘৰৰ পৰা লৈ গৈছে বুলি কৈছে। লৈ পইচা লৈ আহি থাকোঁতে তাক ধৰি কৰি বান্ধি পেলাইনি মানে পানী ঢালি দিছে, ছাগলী চুৰ বুলি সজাইছে। ফুট গধূলি আপোনাৰ 5টামান বজাতে তাক মাৰি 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 পানী ঢালি দিছে। তাৰপৰা আমি মই গ'লোঁগৈ, খবৰ দিলে তাক ঘৈণীয়েকে, সঞ্জয় দাসক ঘৈণীয়েকে খবৰ দিলে, তালৈ গ'লোঁ। গৈ পিনি ডেগাঁৱলৈ গ'লোঁ, তাত মৃত বুলি ঘোষণা কৰিলে। চিকিৎসালয় নহয়, ৰাস্তাতে মৰি গ'লে। গছত মানে মানুহ ঘৰত বান্ধি মাৰিছে। এই জনামতে 6-7জনমান মানুহ আছিলে, কিন্তু দুজনক কালি ৰাতিয়ে কৰায়ত্ব কৰিছে বুলি গম পাইছোঁ। বিশ্বনাথৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। বাম গাঁৱৰ আদৰ্শ অংগনবাড়ী কেন্দ্ৰৰ শুভাৰম্ভ। বিশ্বনাথত বিশাল জনসভাত অংশগ্ৰহণ মুখ্যমন্ত্ৰীৰ। মাইক্ৰ' ফাইনেন্সৰ ঋণ লোৱা মহিলাক চিৰ প্ৰদান কৰা হয়। বিশ্বনাথৰ পৰা ধেমাজিত উপস্থিত হয় মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মা। ধেমাজিত ঋণ লোৱা মহিলাক প্ৰদান কৰিব চেক, আৰু ধেমাজিৰ পৰা গৈ তেওঁ দুলীয়াজানত উপস্থিত হ'ব। অইলৰ অতিথিশালাত নিশাটো কটাব মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই। সোমবাৰে আৰক্ষী অধীক্ষকৰ সন্মিলনত তেওঁ উপস্থিত থাকিব। 5 জানুৱাৰীত ডিব্ৰুগড়ত উপস্থিত হ'ব মুখ্যমন্ত্ৰী। ডিব্ৰুগড়ত ঋণ লোৱা মহিলাক প্ৰদান কৰিব চেক। 6 জানুৱাৰীত বিয়লি দিছপুৰলৈ তেওঁ উভতি আহিব। অংগনবাদী কেন্দ্ৰসমূহৰ যিটো এটা জৰাজীৰ্ণ পৰিৱেশ, তাক আমি লাহে লাহে পৰিৱৰ্তন কৰিম। অসমত 65,000 অংগনবাদী কেন্দ্ৰ আছে, আৰু
কংগ্রেস সরকারের দিনত এই 65,000 অঙ্গনবাদী কেন্দ্র বনাবলে ভারত সরকারের টাকা আছে, কিন্তু সেই সময় ব্যবস্থাবিল যধরণে করা হয়েছিল বা এটা প্রপার ড্রয়িং বনোয়া হওয়া নাছিল, আর অঙ্গনবাদী কেন্দ্রবিল দেখিলে মনবিল ভাল লগা নাছিল। সরকার অহার পিছতে আমি সিদ্ধান্ত লৈছিল যে রাজ্য সরকারে নিজের পুঁজিরে লাহে লাহে, কারণ 65,000 একেলগে পরিবর্তন করা আমার ধনও নাই বা পুঁজিও না থাকিব, কিন্তু লাহে লাহে আমি অঙ্গনবাদী কেন্দ্রবিল পরিবর্তন করি। 3,000 এই বছর অঙ্গনবাদী কেন্দ্র পরিবর্তন করার বাবে আমি সিদ্ধান্ত লৈছিল। অসমৰ ভিতৰতে প্ৰথম বিশ্বনাথ সমষ্টিত আজি এই নতুনকৈ নিৰ্মাণ কৰা অঙ্গনবাদী কেন্দ্ৰটো আমি শুভ উদ্বোধন কৰিলোঁ। অহা দুবছৰ তিনি বছৰৰ ভিতৰত আমি 10,000 নতুন অঙ্গনবাদী কেন্দ্ৰ বনাব পাৰিম, আৰু লাহে লাহে অন্তত 10 বছৰৰ ভিতৰতো যদি গোটেই 65,000 পৰিৱৰ্তন হৈ যায়, আমাৰ অঙ্গনবাদী কেন্দ্ৰবিলাকৰ পৰিৱেশটো বদলি হৈ যাব। আমাৰ মাইক্ৰ' ফাইনেন্সৰ যিটো লোন ৰেহাইৰ প্ৰক্ৰিয়া, বহু হাজাৰ কোটি টকাৰ ই প্ৰয়োজন হ'ব। আমি দুটা চৰণ ঠিক কৰি লৈছিলোঁ। এটা হ'ল যিসকলে নিয়মীয়াকৈ লোন ঘূৰাই দি আছে, তেওঁলোকৰ বাকী থকা ঋণৰ অংশ বা 25,000 টকা, যিটোৱে বেছি হয় যিটোৱে কম হয় সেইটো তেওঁলোকক আমি উভতাই দিম। সেই অনুসৰি আমি 31 মাৰ্চৰ আগতে বা বহাগ বিহুৰ আগতে আমি প্ৰত্যেকখন জিলাত এই কাম হাতত ল'ম, য'ত 11 লাখৰ পৰা 12 লাখ মহিলাক সামৰি ল'ব। বাকী 12 লাখ মহিলা যি থাকি যাব, 1 ফেব্ৰুৱাৰী তাৰিখে তেওঁলোকৰ বাবে এটা পৰ্টেল মুকলি কৰা হ'ব। সেই পৰ্টেলত তেওঁলোকে আবেদন কৰিব যে মই ঋণ ঘূৰাই দিব নোৱাৰোঁ, মোৰ ঋণটো মাফ কৰি দিয়ক। তেওঁলোকে সম্পূৰ্ণ মাফ পাব, কিন্তু তাত কেইটামান ক্রাইটেরিয়া থাকিব, সেইকাৰণে আমি তেওঁলোকৰ আবেদন লৈ কৰিম। কিন্তু যিসকলে ঋণটো উভতাই দি আছে তেওঁলোকৰ আমি কোনো আবেদন লোৱা নাই, ডাইৰেক্টলি লিষ্টখন লৈ পোনে পোনে আমি টকাখিনি মুকলি কৰি দিছোঁ। রাজ্য সরকার কর্মচারীসকলক যে নতুন বছৰৰ প্ৰথম সপ্তাহত যিটো ছুটিৰ কথা কৈছিল, এই ছুটি কোনোবাই লৈ যে সঠিকভাবে তেওঁলোকে রূপায়ণ কৰিছে নে নাই, এই ক্ষেত্ৰত আপোনালোকে কেনেধৰণে সেইটো নিশ্চিত? 6 আৰু 7 বৃহস্পতি আৰু শুক্ৰবাৰ, আৰু 8 আৰু 9 শনি আৰু ৰবিবাৰ। তাৰমানে বৃহস্পতি শুক্ৰবাৰটো আমি ছুটি দিম, শনি আৰু ৰবিবাৰটো স্বাভাৱিকভাৱে ছুটি, 4 দিন হ'ল। এতিয়া 4 দিন যিসকলে ছুটি ল'ব, তেওঁলোকে প্ৰথম তেওঁলোকৰ ওপৰলা অফিচাৰক এপ্লিকেশ্যন দিব যে মোৰ দেউতা মাৰ লগত থাকিবৰ কাৰণে, শহুৰ শাহুৰৰ লগত থাকিবৰ কাৰণে মোক এই ছুটিটো মঞ্জুৰি কৰক। এইটো অট'মেটিক ছুটি নহ'ব, ছুটিটো খুজিলেহে পাব। ছুটি দিয়াৰ পিছত ঘূৰি আহি দেউতাক মাকৰ সৈতে যে মই কোনোবা ধৰ্মীয় স্থানত গৈছিলোঁ বা মই ঘৰতে দেউতা মাৰ লগত আছিলোঁ, সেই ফটোখন আনি ওপৰলা অফিচাৰক জমা দিব লাগিব। 10-12খন ফটো আনি ওপৰলা অফিচাৰক জমা দিব লাগিব, আৰু তাৰ লগত আমাৰ এটা পৰ্টেল মুকলি হ'ব, সেই পৰ্টেলত সেই ফটোকেইখন তেওঁলোকে আপলোড কৰি দিব যাতে অসমৰ ৰাইজেও চাব পাৰে। যিসকলে ফটো আনি নিদিয়ে তেওঁলোকৰ এই 2টা দিন কেজুৱেল লিভৰ লগত কাটি যাব, তেওঁলোকে বিশেষ ছুটিটো নাপাব। আৰু বৰ্তমান অসমত ফাঁকি দিয়াৰ পৰিৱেশ কমি আহিছে, মোৰ ৰাজ্যিক কৰ্মচাৰীৰ ওপৰত বিশ্বাস আছে যে এজন ব্যক্তিয়েও ফাঁকি নিদিয়ে, আপোনালোক নিশ্চিত হৈ থাকক। বর্তমান মই সকলোকে আবেদন কৰি ৰাখিছোঁ যে আপোনালোকে নিজৰ PSU নিজে এৰি দিয়ক, বহুতে এৰি দিছে। কালি কেবিনেটত এই ক্ষেত্ৰত আমি সিদ্ধান্ত লৈছোঁ যে অসমত বৰ্তমান 4,708 ল'ৰা PSUৰ ডিউটিত আছে, অহা 1 ফেব্ৰুৱাৰীৰ ভিতৰত তাক আমি 50% কৰি দিম। তাৰমানে 4,700 যিটো 4,700 5,000 বুলি ধৰক, একেকোবে 2,500 হৈ যাব, আৰু অলপ কমিলেহেঁতেন। কিন্তু ন্যায়পালিকাৰ লগত যিসকল PSU আছে আমি টাচ কৰিব খোজা নাই, সেইকাৰণে 2,500 হৈ যাব। তাৰমানে যদি 2,000 পলিটিচিয়ানৰ লগত আছে 1,000 হৈ যাব, বিষয়াৰ লগত যদি 1,000 আছে 500 হৈ যাব। কিন্তু যাক নিৰাপত্তাৰ সঁচাই প্ৰয়োজন তাক আমি নিৰাপত্তা দিম।
দেশত কোভিড সংক্রমণ বৃদ্ধিৰ লগে লগে ৰাজ্যলৈ কেন্দ্ৰৰ নিৰ্দেশনা কেন্দ্ৰীয় স্বাস্থ্য সচিব ৰাজেশ ভূষণে মুখ্য সচিবলৈ পত্ৰ লিখি জাৰি কৰিছে নিৰ্দেশনা সুকীয়া হস্পিটেল হোটেলৰ কোঠা কোভিড ৰোগীৰ বাবে সাজু ৰখাৰ নিৰ্দেশ দিয়া হৈছে চিকিৎসালয়ত আই চি ইউৰ বিচনাও সাজু ৰখাৰ নিৰ্দেশ গ্ৰামীণ অঞ্চলত অক্সিজেন আৰু ঔষধ নিয়মীয়াকৰণৰ পৰামৰ্শ হোম আইচলেচন আৰু কোভিড ৰোগীক নিৰীক্ষণৰ বাবে সুকীয়া বিশেষ দল গঠনৰ পৰামৰ্শ কোভিডৰ পৰীক্ষণ এম্বুলেন্স আৰু হস্পিটেলৰ বিচনা বৃদ্ধি কৰাৰ নিৰ্দেশ ৱাৰ্ড পৰ্যায়লৈ সকলোকে সক্ৰিয় কৰাৰ নিৰ্দেশ এই ক্ষেত্ৰত বিশেষ ব্যৱস্থা প্ৰৱৰ্তনৰ পৰামৰ্শ ৰাজ্যৰ মুখ্য সচিবক 31 ডিচেম্বৰত দেশত কোভিড সংক্ৰমণৰ সংখ্যা 16,764জনলৈ বৃদ্ধি ইয়াৰ পিছতে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে তৎপৰতাৰে ৰাজ্যসমূহলৈ নিৰ্দেশ প্ৰদান কৰে গোসাইগাঁৱৰ শিমলটাপত বিদেশী চিগাৰেটসহ দুজনক আটক কৰা হৈছে লণ্ডন আৰু ভাৰ্জিনিয়া তৈয়াৰী 24 কাৰ্টন বিদেশী চিগাৰেট জব্দ কৰা হৈছে জব্দ কৰা চিগাৰেটৰ বজাৰ মূল্য প্ৰায় 60 লাখ টকা শ্ৰীৰামপুৰত নিশা আৰক্ষী অভিযান চলাই এখন ট্ৰাকৰ পৰা জব্দ কৰিছে চিগাৰেটখিনি ট্ৰাকখনৰ চালক আৰু হেণ্ডিমেনক আটক কৰিছে আৰক্ষীয়ে গুৱাহাটীৰ পৰা বংগলৈ সৰবৰাহ কৰাৰ সময়তেই আৰক্ষীয়ে জব্দ কৰিছে এই সামগ্ৰীখিনি পুনৰবাৰ জনাইছো গোসাইগাঁৱৰ শিমলটাপত বিদেশী চিগাৰেটসহ দুজনক আটক লণ্ডন আৰু ভাৰ্জিনিয়া তৈয়াৰী 24 কাৰ্টন বিদেশী চিগাৰেট জব্দ কৰা হৈছে জব্দ কৰা চিগাৰেটৰ বজাৰ মূল্য প্ৰায় 60 লাখ টকা শ্ৰীৰামপুৰত নিশা আৰক্ষী অভিযান চলাই এখন ট্ৰাকৰ পৰা জব্দ কৰে চিগাৰেটখিনি ট্ৰাকখনৰ চালক আৰু হেণ্ডিমেনক আটক আৰক্ষীৰ গুৱাহাটীৰ পৰা বংগলৈ সৰবৰাহ কৰাৰ সময়তে আৰক্ষীয়ে আটক জব্দ কৰিছে চিগাৰেটখিনি করিমগঞ্জৰ পিৰৰ্চ গাঁও পঞ্চায়তৰ কংগ্ৰেছ সভাপতিৰ ঘৰত ড্ৰাগছৰ বেহা ড্ৰাগছসহ মেডল গাঁৱৰ ঘৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে সভাপতি মহম্মদ আব্দুল করিমৰ লগতে দুই পুত্ৰ আৰু দুই ভাতৃক দীৰ্ঘদিন ধৰি ঘৰতে সভাপতিসহ ভাতৃ পুত্ৰ চলাই আহিছিল এনেধৰণৰ বেহা ড্ৰাগছৰ বেহা চলাই আহিছিল গ্ৰেপ্তাৰ কৰা হৈছে সভাপতিকে আদি কৰি বহুসংখ্যক লোকক প্ৰায় 5 জনকৈ লোকক গ্ৰেপ্তাৰ কৰা হৈছে অভিযানৰ উমান পাই বাথৰুমতে বহু পৰিমাণৰ হেৰইন তেওঁলোকে নষ্ট কৰি দিয়ে করিমগঞ্জৰ উপ আৰক্ষী অধীক্ষকৰ নেতৃত্বত চলিছিল এই অভিযান অঞ্চলটো সম্ভ্ৰান্ত ব্যক্তি হোৱাৰ সুযোগ লৈ দীৰ্ঘদিন ধৰি চলাই আহিছিল বৰবিহ ড্ৰাগছৰ বেহা কিন্তু সেই সময়তে আমাৰ চি আৰ পিএফ বা আমি শুনা পাইছোঁ ভিতৰত মানুহ চানো দৌৰা চৌৰা কৰি আছিলে আৰু বাথৰুমত ফ্লাছ মাৰা তেতিয়া আমি গম পাইছিলোঁ যে এনেকুৱা লাগিছে যে মানুহকেইজন ভিতৰত ড্ৰাগছখিনি নষ্ট কৰি আছে টোটেল তাতে কেম্পাছটো 3টা ঘৰ আছিল প্ৰতিটা ঘৰতে আমি চাৰ্চ কৰি বৃহৎ পৰিমাণৰ হ'লেও ড্ৰাগছ পালোঁ আৰু টোটেল ড্ৰাগছ আমি পাইছোঁ 31 গ্ৰাম হেৰইন আৰু সৰু যোনটো চি চি থাকে ইউজ হয় এইটো আপোনাৰ 2000তকৈ ওপৰত পাইছোঁ টেমা খালী টেমা আছে ফিল্ডত টেমা আছে আৰু যোনটো আমাৰ হিৰইন চাবোনত আহে আমি এটা চাবোন জব্দ কৰিবলৈ সক্ষম হ'লোঁ কিন্তু আমি ছাছপেক্ট কৰিছোঁ তেওঁলোকে প্ৰায় 4-5টা চাবোন বাথৰুমৰ পানীত প্লাছ মাৰি দিছে এই সন্দৰ্ভত আমি 5জন মানুহ এৰেষ্ট কৰিছোঁ তেওঁলোক হ'ল মহম্মদ আব্দুল করিম তেওঁ তাৰে জি পি প্ৰেচিডেণ্ট এইটো এৰিয়াত এইটো মানে পৰিয়াল তেওঁলোক যিহেতু সমাজত এটা মানে ভাল পজিশ্যনত আছে সেইটো ইউজ কৰি পেলাই তেওঁলোকে বহুত দিনৰ পৰা ড্ৰাগছ চলাই আছিলে ৰঙিয়া আৰক্ষীৰ জালত দুই ড্ৰাগছ মাফিয়া আৰক্ষী অভিযান চলাই ড্ৰাগছসহ গ্ৰেপ্তাৰ কৰিছে কৰিয়াৰাৰ গাগা আৰু ৰিংকু ৰায়ক ইয়াৰে গাগা আছিল আৰক্ষীৰ মোষ্ট ৱান্টেড অপৰাধী আৰক্ষীৰ অভিযানত দুইজনৰ পৰা আৰক্ষীয়ে যোদ্ধাৰ কৰিছে 22 গ্ৰাম ওজনৰ 7টাকৈ ড্ৰাগছৰ কণ্টেইনাৰ লগতে 2টাকৈ মোবাইল আৰু চিৰিঞ্জসহ নগদ ধন উল্লেখ যে পূৰ্বতেও ড্ৰাগছ সৰবৰাহ কৰি আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হৈছিল মোষ্ট ৱান্টেড গাগা কিছুদিন পূৰ্বে জামিন লাভ কৰিয়ে পুনৰ ড্ৰাগছ ব্যৱসায়ত লিপ্ত হৈছিল গাগা শনিবাৰে আৰক্ষীয়ে পুনৰ গ্ৰেপ্তাৰ কৰিছে ড্ৰাগছ সৰবৰাহ কৰি গাগা আৰু ৰিংকু ৰায়ক দুই ড্ৰাগছ মাফিয়াক ৰঙিয়া থানাত মাৰাথা জেৰা কৰি থকা হৈছে নিজ জন্মভূমিৰে লাগি এগৰাকী বিখ্যাত ব্যক্তিৰ নাম ডক্টৰ ত্ৰিগুণা সেন করিমগঞ্জত জন্ম লাভ কৰা বহুগুণিত প্ৰতিভা থকা ব্যক্তিগৰাকী এতিয়া ৰাজনৈতিক তথা স্থানীয় নেতৃত্বৰ হেমাহিৰ বাবে অখ্যাত হৈ পৰিছে ভাৰতৰ প্ৰাক্তন শিক্ষামন্ত্ৰী আছিল প্ৰয়াত ডক্টৰ ত্ৰিগুণা সেন তেখেতৰ কাৰ্যকালতে প্ৰথমবাৰৰ বাবে ভাৰতত প্ৰৱৰ্তন হৈছিল নতুন শিক্ষানীতি ইয়াৰ পিছতে যাদৱপুৰ বিশ্ববিদ্যালয়ৰ প্ৰথমগৰাকী উপাচাৰ্য হোৱাৰ লগতে বেনাৰস হিন্দু
বিশ্ববিদ্যালয়ৰ তেওঁ উপাচাৰ্য হৈছিল। 1965 চনত ভাৰত চৰকাৰৰ ফালৰ পৰা তেওঁক পদ্মভূষণৰ সন্মান দিয়া হয়। পিছে 1967 চনত তেওঁক ত্ৰিপুৰাৰ পৰা ৰাজ্যসভাৰ সাংসদ হিচাপে মনোনীত কৰা হয়। 1905 চনত অবিভক্ত ভাৰতৰ ছিলেটত থকা বৰ্তমান ভাৰতৰ কৰিমগঞ্জ জিলাৰ মাইজ গ্ৰামত জন্ম লোৱা বিশিষ্ট ব্যক্তিগৰাকীৰ মাইজগ্ৰাম এলেকাত আছিল বহুখিনি জমিদাৰী মাটি। কৰিমগঞ্জ জিলাৰ মাইজগ্ৰামত থকা এইখন ঘৰতেই তেওঁ শৈশৱকাল অতিক্ৰম কৰাৰ লগতে বহুদিন বসবাস কৰিছিল। পিছত জমিদাৰীৰ প্ৰথা বিলীনৰ সময়ত ভাৰত চৰকাৰে কৰিমগঞ্জৰ মাইজগ্ৰামত থকা তেওঁৰ জমিদাৰী মাটিখিনি চৰকাৰী মাটি হিচাপে অধিগ্ৰহণ কৰিছিল। বৰ্তমানে ঠাইখিনিৰ উদ্যোগ বিভাগে এখন ফুড পাৰ্ক তথা ইণ্টিগ্ৰেটেড কোল্ড ষ্ট'ৰ স্থাপন কৰিবলৈ লৈছে। কিন্তু মাটিৰ প্ৰকৃত মালিকৰ পৰিয়াল আৰু গুণমুগ্ধ হৈ ডক্টৰ ত্ৰিগুণনাথ সেনৰ নামত উক্ত ঠাইখিনিত শিক্ষা প্ৰতিষ্ঠান বা চিকিৎসালয় স্থাপন কৰি ডক্টৰ সেনৰ নাম যুগমীয়া কৰাৰ আহ্বান জনায়। আমরা চাই যে এখানে একটা উনি এডুকেশন মিনিস্টার ছিলেন বা আমরা উন্নত ধরনের লোক ছিলেন, আমরা যাতে এখানে উন্নত ধরনের একটা কিছু চাই, যেমন হসপিটাল বা একটা যদি ইন্ডাস্ট্রি বসে ভালো মানুষ রোজগার পায় বা একটা যদি হসপিটাল হয় তাতে আমরা উপকৃত। এই সম্বন্ধে কেমন জানেন আপনারা? এই সম্বন্ধে বেশি কিছু জানি না। ওদের কোনো আত্মীয় স্বজনকে এখানে দেখেছেন? দেখেছি, ওনার আত্মীয় স্বজনেরা এখানে আছেন। কেমন জায়গা? বিশাল বিশাল, প্রচুর জায়গা। ওরা তো জমিদার ছিলেন, ওনারা জমিদার ছিলেন, প্রচুর জায়গা সরকার ওই জায়গাগুলোকে নিয়েছে, খাস করেছে, বর্তমানে ওদের জায়গা এখানে আছে। ফলে পুনৰ দবকাৰ টোলগেটৰ নৱবৰ্ষৰ পহিলা দিনটোতে মাধমাৰ। টোলগেটক লৈ এতিয়া শংকিত হৈ পৰিছে সাধাৰণ জনতা। স্থানীয় লোকৰ 5 টকা সত্ত্বেও অবৈধভাৱে কৰ সংগ্ৰহ কৰাৰ অভিযোগ উঠিছে। ঘৰত ৰৈ থকা বাহনৰ পৰা কৰ সংগ্ৰহ কৰাৰ অভিযোগ, বাহনৰ 5 টকাৰ পিছতো কৰ সংগ্ৰহ কৰাৰ অভিযোগ দবকাৰ এগৰাকীৰ প্ৰতিষ্ঠিত ব্যৱসায়ী ফাৰুক আহমেদে। পূৰ্বেও অনুৰূপ কেইবাটাও ঘটনা অতিপূৰ্বে সংঘটিত হৈছিল। নৱবৰ্ষৰ প্ৰথম দিনাই এনেধৰণৰ ঘটনা সংঘটিত কৰাৰ অভিযোগ উত্থাপন কৰা হৈছে। ঘটনা পোহৰলৈ অহাৰ পিছতে টোলগেটৰ বিৰুদ্ধে উচিত তদন্তৰ দাবী জনাইছে। ডিলাৰত মই বহি আছিলোঁ, গাড়ীখন মোৰ ঘৰত আছিলে আৰু পটককৈ 2:17 মিনিটত আপোনাৰ এই দেখিছোঁ মোৰ ফাষ্টটেগৰ পৰা 80 টকা কাটি দিছে আৰু মোৰতো গাড়ীখনতো ধোৱাও নাই আৰু ধৰি লওক 80 টকাটো কাটি দিছে। এনেকৈ বহুত মানুহৰ অভিযোগ দেখিছোঁ আৰু বহুতে ধৰি লওক টোলগেটত আহি ই কৰে, মাৰপিট কৰে, মানে কেচকাল কৰে, জেং কৰে আৰু এইটো কি হৈছে বস্তুটো মানে বুজা নাই, মানে এনেকৈ বহুতো মানুহৰ হৈছে, এইটো মোৰো এতিয়া হৈছে। মইতো ভাবিছোঁ আগতে এনে হ'ব কিবা প্ৰব্লেম নেকি, এতিয়া দেখিছোঁ সঁচাওতো মোৰো এতিয়া হৈছে। এইটো নতুন অভিযোগ নহয়, যিহেতু আপুনি দেখিলেই আজি এগৰাকী ব্যৱসায়ী ব্যক্তি, তেওঁ দবকাৰে হয়, তেওঁৰ ঘৰত বহি থকা তেওঁ ব্যৱসায় প্ৰতিষ্ঠান তেওঁৰ শ্ব'ৰুমত বহি থকা অৱস্থাত তেওঁ গাড়ীখন 2:00 কিমান মিনিটত তেওঁৰ গাড়ীখন টোলগেট পাৰ হৈ যোৱা বুলি দেখাই মেলি যিটো কৰ তেওঁলোকে কাটিছে, মই ভাবোঁ যে এই ক্ষেত্ৰত ক'ত গাফিলতি কৰিছে বা কি ৰহস্য তাত সোমাই আছে যেন মানুহৰ গাড়ীখন ঘৰত থকা স্বত্বেও কিন্তু তেওঁলোকে যে টোল টেক্সটো কাটি লয়। গতিকে মই মেনেজাৰ দেৱানন্দ বৰ্মন ডাঙৰীয়াক মই অনুৰোধ জনাইছোঁ যে যদিহে তেওঁ যদি কৰ কাটিছে যিখন গাড়ী, যে অভিযোগকাৰী যিজনে কৈছে, গতিকে তেওঁৰ CCTV ভিজুৱেলখিনি ওলাই লওক, গাড়ীখন সঁচাই গৈছেনে নাই, যদি তেওঁ যদি ওলাই ল'ব পাৰে তেনেহ'লে অভিযোগকাৰী তেওঁ যিজনে অভিযোগ কৰিছে তেওঁৰ কথাখিনি কিমানখিনি সঁচা মিছা গৈছে। কিন্তু ভোগালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন বাকী। ৰাজ্যৰ প্ৰতিটো প্ৰান্তত ভোগালী গা ধৰিবলৈ সাজু হৈছে সকলো। হাজোৰ শিলিগুৰিত এইবাৰ কৰোণা দ্বৈতৰ আৰ্হি নিৰ্মাণ কৰা হৈছে ভেলাঘৰ। শিলিগুৰিৰ লুইতৰ পাৰত এনেদৰে নীলকণ্ঠ প্ৰগতি গোষ্ঠীৰ উদ্যোগত সাজু থকা হৈছে ত্ৰিশফুট দৈৰ্ঘ্যৰ কৰোণা দ্বৈতৰ আৰ্হিত এইটো ভেলাঘৰ। ইতিমধ্যে দিনে নিশাই নিৰ্মাণৰ কাম চলি থকা ভেলাঘৰৰ প্ৰায় 50% কাম সম্পূৰ্ণ হৈছে। কোচবিহাৰৰ কাৰিকৰে দিনে নিশাই যুদ্ধকালীন ব্যস্ততাৰে নিৰ্মাণ কৰি আছে কৰোণা দ্বৈতৰ আৰ্হিৰ ভেলাঘৰটো। বিশ্বৰ পৰা কৰোণা মহামাৰী নাশ কৰাৰ প্ৰাৰ্থনাৰে মাঘৰ বিহুতেই কৰোণা দ্বৈতৰ আৰ্হি নিৰ্মাণ কৰা ভেলাঘৰটো দাহ কৰা হ'ব বুলি জনাইছে নীলকণ্ঠ প্ৰগতি গোষ্ঠীৰ কাৰ্যকৰ্তাই। হাজো সমষ্টিৰ অন্তৰ্গত শিলগুৰিৰ নীলকণ্ঠ প্ৰগতি গোষ্ঠীৰ উদ্যোগত শিলগুৰিৰ এই বালিচৰত আমি 30 ফুট ওখ এটা কৰোণা সাদৃশ্য থকা দৈত্য এটা বনোৱাৰ আমাৰ প্ৰস্তুতি চলি আছে আৰু আমি এটা বিশ্বত এইটো আমি এটা মেছেজ দিব বিচাৰিছোঁ। এই কৰোণা সদৃশ আমি 2 মাহত আমি যিটো জ্বলোৱাৰ এটা প্ৰচেষ্টা কৰিছোঁ এইটো যাতে নাশ হয় আৰু আমাৰ এই বিশ্বত যাতে এইটো কৰোণা নোহোৱা হয় আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ আৰু এই কৰোণা এইটো আমি সকলোৱে যাতে সহায় সহযোগ কৰে এইটো কামনা কৰিছোঁ।
পহিলা জানুয়ারির পর পাঁচদিনা কার্যসূচী আরম্ভ হয়েছে চান্দুবী মহোৎসব। রাভা জাতীয় কৃষ্টি সংস্কৃতিরে উজ্জ্বলি উঠিল চান্দুবী। চান্দুবীর বুকুত নৌকা, বিহার, গাহরি পোড়া, কেকুরা পোড়া, মাছ পোড়া আদিকে ধরে জনজাতীয় খাদ্য তথা সাজপারর সমাহার ঘটিছে। চান্দুবীর বাকরিত বিগত এগারোটা বছর ধরে এনেদরে উদযাপিত হয়ে আছে চান্দুবী মহোৎসব। পলাশবাড়ী বিধানসভা সমষ্টির বিধায়ক হেমাঙ্গ ঠাকুরিয়ায় শুভারম্ভণি করলে চান্দুবী মহোৎসবর। কিন্তু এই মহোৎসবত সুরাপান করা চালকক তীক্ষ্ণ নজর রাখব কামরূপ জেলা তথা পলাশবাড়ী আরক্ষে। চান্দুবীর বাকরিত আরক্ষে ব্রেথ এনালাইজারে পরীক্ষা করলে চালকক। প্রত্যেক বছর আমি চান্দুবী ফেস্টিভেল, আমি প্রত্যেক আমার পলাশবাড়ী সমষ্টির গৌরবর স্থল চান্দুবী, আমি সকলে প্রত্যেক বছরে আমি পালন করো। কিন্তু এইবার প্রথমবারের কারণে মোর একটা বিশেষ দিন, কেন প্রথমবারের কারণে মানে বিধায়ক হিসাবে প্রথমবার মানে চান্দুবী ফেস্টিভেলত প্রথমবার প্রথম নবীন বিধায়ক হিসাবে প্রথমবার পাইছো। অনগত দিনবিলাকত চান্দুবীর কারণে নিশ্চয়কে বহুখিনি করবলগা আছে। মানে আশা করছো আপনার সেই ক্ষেত্রে সকল রাইজর সহায় সহযোগিতা লাগিব, আর আমি যাতে চান্দুবীক বিশ্বর মানর এখন পর্যটনস্থলীলে গড়ি তুলব পারো। কারণ বিশ্বত এনেকা হ্রদ মানে বারেবার উল্লেখ করছো এনেকা হ্রদ নাই, সো এনেকাকে প্রাকৃতিকভাবে হওয়া হ্রদ বিশ্ব কম আছে। এই কারণে আমি আমার চান্দুবীক যাতে আমি বিশ্ব অত্যন্ত একটা গুরুত্বপূর্ণ পর্যটনস্থলীলে গড়ি তুলব পারো, তারে নিশ্চয়কে মানে অনগত দিনবিলাকত তার প্রয়াস করি। আর ইতিমধ্যে মানে আজি গুয়াহাটির একটা টিম মতায়ন হয়েছিল, ইতিমধ্যে আজির পর সার্ভে আরম্ভ করেছে। একটা ভাল প্রজেক্ট তাতে সাবমিট করি আমি সেন্ট্রেলত আর আমার স্টেট গভর্নমেন্টত, সেই প্রজেক্টটা যাতে অতি কম। নববর্ষের প্রথম দিনতে তিন বন্ধুর ব্যতিক্রমী পদক্ষেপ। তিন বন্ধুর নেতৃত্বত গোলাঘাট জেলার মেরাপানী সীমান্তর নেঘেরবিল বনভোজস্থলীত এজাক কিশোরে চলালে স্বচ্ছতা অভিযান। হাতে হাতে ঝাড়ু লৈ যুবক কিশোরের দলটোয় এফালের পরিষ্কার করলে নেঘেরবিল বনভোজস্থলী। উল্লেখ যে নেঘেরবিল নববর্ষের প্রথম দিনতে হাজার হাজার বনভোজকারী দলের সমাগম হওয়ার পেলনীয় খাদ্য সামগ্রী আর প্লাস্টিকের আবর্জনার ভরি পড়ে সমগ্র অঞ্চল। তিন বন্ধু ক্রমে রূপম গগৈ, বিভূতি গগৈ আর আকিব আহমেদর এই প্রচেষ্টাত সহযোগিতা করে একাংশ স্কুলিয়া ছাত্রয়। ইয়াৰে বিভূতি গগৈ আরক্ষী ব্যাটেলিয়নের জওয়ান। কেবল প্রতীকী রূপত স্বচ্ছতা অভিযান চলার পরিবর্তে এই অভিযান নিরন্তরভাবে চলাই যাওয়ার পোষকতা করেছে স্বচ্ছ অভিযানকারী দলটোয়ে। বাক্সাত গীত কবিতার মুখরিত হল নববর্ষের প্রথম সন্ধ্যা। বুড়িমাখা আঞ্চলিক শাখা সাহিত্য সভার উদ্যোগত আয়োজন করা শীতর সন্ধ্যা গীত আর কবিতার আড্ডা শীর্ষক অনুষ্ঠানট আয়োজন করে নিউজ এইটিন নর্থ ইষ্টর মুসলপুর সাংবাদিক মনোহর রাজবংশীর ঘরত। ভূপেন হাজরিকা, পার্বতী প্রসাদ বড়া, বিপিন চাওডাঙরপা কেবাগী শিল্পীর গীতের জীপাল হয় সন্ধ্যা। কবি রমেশ চন্দ্র দাসের সঞ্চালনাত অনুষ্ঠিত অনুষ্ঠানটিতে অংশগ্রহণ করে শতাধিক লোকে। নির্বাচনী প্রচার বেলট পেপার বেলট বক্সলৈ নির্বাচনী বিষয়ার উপস্থিতিত করিমগঞ্জের এখন প্রাথমিক বিদ্যালয়ত অনুষ্ঠিত হয় ছাত্র সংগঠনের নির্বাচন। শুনে আচরিত লাগিলেও এয়াই বাস্তব ঘটনা। পাথারকান্দির রামনগর আখাইরঘাট প্রাথমিক বিদ্যালয়ত ছাত্র সংসদ নির্বাচন অনুষ্ঠিত হয়। ছাত্র ছাত্রীক রাজনৈতিক ক্ষেত্রে সচেতন করার লক্ষ্যে বিদ্যালয় কর্তৃপক্ষ গ্রহণ করে পদক্ষেপ। নগাঁও জেলার হাতেচুং কুজিদাহ নিবাসী আগ্রণী ধর্মপ্রাণা মহিলা পুনামাই বরায় দেওবারে গৰখিলে শতবর্ষ। দেওবারে পুনামাই বরার ঘর জন্মদিন উদযাপন করলে পরিয়ালের অঞ্চলবাসী রাইজে। পুনামাই বরার পাঁচগী কন্যা সন্তান আর দুজন পুত্র চাকরির অবসর লৈছে। পুনামাই বরার পুত্র বুয়ারী জি জুয়াই নাতি নিপু নাতি জি নাতি সকল একগোট হয়ে উপজা দিনের কেক কাটি শতবর্ষ উদযাপন করে।